যিহেতু আমি চবেই জানো আজি অযোধ্যাৰ ৰামলালাৰ ভৱ মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হৈ আছে আৰু তাৰ লগত সংগতি ৰাখি আমি আমাৰ এই যি বোকাজান জয় হিন্দ ক্লাব কালী মন্দিৰ কমিটি আমাৰ বেতমহলৰ শ্ৰী শ্ৰী শীতলা মন্দিৰ কমিটি আৰু বিবেকানন্দ কলনীৰ শ্ৰী শ্ৰী গণেশ মন্দিৰ কমিটি আমি যৌথভাৱে আজিৰ এই ভব্য অনুষ্ঠানৰ লগত সংগতি ৰাখি এটা সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰিছোঁ এই সাংস্কৃতিক শোভাযাত্ৰাত আমাৰ ইয়াৰ স্থানীয় শিশুসকলৰ দ্বাৰা আমি ৰাম সীতা লক্ষ্মণ হনুমানজী আৰু এটা বান্দৰ চেনাৰ তলি তৈৰী কৰিছোঁ আমি ইয়াৰ পৰা শোভাযাত্ৰা আৰম্ভ আমাৰ আজি যি ৰাধা গোবিন্দ মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা হৈ আছে বোকাঝাৰ সেই তালৈকে যাম আৰু তাৰ পৰা আমি আকৌ ৰিটাৰ্ণ হ'ম ৰিটাৰ্ণ হোৱাৰ পিছত ইয়াত সকলোৰ কাৰণে প্ৰসাদৰ ব্যৱস্থা আছে খিচিৰি প্ৰসাদ হ'ব তাৰপিছত আমি মন্দিৰত দহ হাজাৰ বন্তি দিয়া জ্বলোৱাৰ প্ৰজ্বলন কৰাৰ এটা কাৰ্যসূচী লৈছোঁ আৰু তাৰপিছতে সন্ধিয়া আকৌ কীৰ্তনৰ ব্যৱস্থা কৰিছোঁ আৰু সেই কীৰ্তন হোৱাৰ পিছতো আমি পুৰি তৰকাৰীৰ প্ৰসাদ ভক্তসকলৰ মাজত বিতৰণ কৰিম এনেধৰণৰ কাৰ্যসূচী আমি আজি যৌথভাৱে লৈছিলোঁ আমি এক হাজাৰৰ টাৰ্গেট লৈছিলোঁ কাৰণ তাত কেৱল মানে ইয়াত মানে দুটা গাঁও দুটা গাঁৱে ইয়াৰ সংখ্যা নহয় সেইকাৰণে ইয়াৰ দুটা গাঁৱৰ যিসকল আমাৰ মা ভনীসকল আছে বা ৰাম ভক্তসকল আছে সকলোৱে ওলাই আহিছে ইতিমধ্যে আপোনালোকে দেখিছে আমি টাৰ্গেট লৈছিলোঁ এক হেজাৰত কিন্তু ইয়াত এক হাজাৰৰ পৰা বেছি ৰাম ভক্ত ওলাই আহিছে যিহেতু আমি চবেই জানো আজি অযোধ্যার রামলালার ভব্য মন্দিরের প্রাণ প্রতিষ্ঠা হয়ে আছে আর লগত সংগতি রাখি আমি আমার এই যে বোকাজান জয়হিন্দ ক্লাব কালী মন্দির কমিটি আমার ব্যাটমহলার শ্রী শ্রী শীতলা মন্দির কমিটি আরও বিবেকানন্দ কলোনির শ্রী শ্রী গণেশ মন্দির কমিটি আমি যৌথভাবে আজির এই ভব্য অনুষ্ঠানের সংগতি রাখি এটা সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰিছোঁ এই সাংস্কৃতিক শোভাযাত্ৰাত আমাৰ ইয়াৰ স্থানীয় শিশুসকলৰ দ্বাৰা আমি ৰাম সীতা লক্ষ্মণ হনুমানজী আৰু এটা বান্দৰ চেনাৰ তলি তৈৰী কৰিছোঁ আমি ইয়াৰ পৰা শোভাযাত্ৰা আৰম্ভ আমাৰ আজি যি ৰাধা গোবিন্দ মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা হৈ আছে বোকাঝাৰ সেই তালৈকে যাম আৰু তাৰপৰা আমি আকৌ ৰিটাৰ্ণ হ'ম ৰিটাৰ্ণ হোৱাৰ পিছত ইয়াত সকলোৰে কাৰণে প্ৰসাদৰ ব্যৱস্থা আছে খিচিৰি প্ৰসাদ হ'ব তাৰপিছত আমি মন্দিৰত দহ হাজাৰ বন্তি দিয়া জ্বলোৱাৰ প্ৰজ্বলন কৰাৰ এটা কাৰ্যসূচী লৈছোঁ আৰু তাৰপিছতে সন্ধিয়া আকৌ কীৰ্তনৰ ব্যৱস্থা কৰিছোঁ আৰু সেই কীৰ্তন হোৱাৰ পিছতো আমি পুৰি তৰকাৰীৰ প্ৰসাদ ভক্তসকলৰ মাজত বিতৰণ কৰিম এনেধৰণৰ কাৰ্যসূচী আমি আজি যৌথভাৱে লৈছিলোঁ আমি এক হাজাৰৰ টাৰ্গেট লৈছিলোঁ কাৰণ তাত কেৱল মানে ইয়াত মানে দুটা গাঁও দুটা গাঁৱে ইয়াৰ সংখ্যা নহয় সেইকাৰণে ইয়াৰ দুটা গাঁৱৰ যিসকল আমাৰ মা ভনীসকল আছে বা ৰাম ভক্তসকল আছে সকলোৱে ওলাই আহিছে ইতিমধ্যে আপোনালোকে দেখিছে আমি টাৰ্গেট লৈছিলোঁ এক হেজাৰত কিন্তু ইয়াত এক হাজাৰৰ পৰা বেছি ৰাম ভক্ত ওলাই আহিছে